বহুত দিনৰ পৰা বস্তু এটা ল'ম বুলি ভাবি আছিলোঁ যেহেতু মই এডুকেশ্যনেল ভিডিঅ' বনাওঁ গতিকে এটা পেন টেবলেটৰ অভাৱ বাৰুকে মই কিছুদিনৰ পৰা অনুভৱ কৰি আছিলোঁ ভাবিছিলোঁ যদি পাওঁ এটা পেন টেবলেট ল'ম বুলি ভাবিলোঁ হয় কি ল'ম শেষত মোৰ দুটা চইচ আছিলে ৱাককম আৰু এক্সপি শেষত মই এক্সপি পেন টেবলেট সিলেক্ট কৰিলোঁ আজি মোৰ এই বক্সটো আহি পালেহি এতিয়া চাওঁচোন এই এক্সপি পেন টেবলেটৰ এই ইউনিটটোত কি বস্তু ওলাব আৰু কি ধৰণৰ বস্তু মই ইয়াৰ ভিতৰত পাম আৰু ইয়াৰ পাৰফৰমেন্স কেনেকুৱা হ'ব এই ভিডিঅ'টোত মই সকলোখিনি তোমালোকক কৈ আছোঁ ঠিক আছে তেতিয়াহ'লে আজি আমি চাওঁচোন এই ডেকো 01V2 এই পেকেটটোৰ ভিতৰত কি বস্তু আহিছে পেকেটটো যথেষ্ট ধুনীয়াকৈ দিছে এট্ৰেক্টিভ পেকেট ইয়াত কিছু লিখা আছে পেন টেবলেট মেইন ইউনিট যিটো এটা পেন তাৰপিছতে আৰু কিবা বস্তু আছে ফটাফট আমি এইটো খুলি চাওঁ ইয়াত কি বস্তু পাম ঠিক আছে এটো আমি কৰিলো সাইড ওকে এতিয়া প্ৰথমে আমি পাইছো এখন প্ৰটেক্টিভ কভাৰ হয়তো পেন টেবলেটৰ ওপৰত এখন দি ল'ব লাগিব নেক্সট এটো হৈছে পেন টেবলেট চাওঁ ইয়াত খুলি আমি কি আছে যেহেতু মই প্ৰথমবাৰৰ বাবে কিনিছো গতিকে যথেষ্ট এটা এট্ৰেক্টিভ স্লিম পেন টেবলেট ইয়াত কিছু বটন আছে সাইজও যথেষ্ট ভাল ইয়াৰ যেটো স্কোয়াৰ ইয়াত দি থৈছে এটো ৰাইটিং এৰিয়া ঠিক আছে আৰু আমি বক্সটোৰ ভিতৰত আৰু কি বস্তু আছে চাই লওঁ এটো হল ইয়াৰ মেইন পেন টেবলেট তাৰ পিছত আমি পালো কানেক্টিং কেবল এটো ঠিক আছে এটো আমি এফালে থৈছো তাৰ পিছত এটা হ্যান্ড গ্লোভস দিছে এটো পিন্ধি ক্লিক কৰি আমি লিখিব পাৰিম তাৰ পিছত এটো পেন ষ্টেণ্ড আৰু এটো হৈছে ৰাইটিং পেনটো এটো আমি ইয়াত এনেকে হোল্ড কৰি থব পাৰিম আৰু কি বস্তু আছে দুটা কানেক্টৰ পাইছো বি টাইপ আৰু সি টাইপ এটো আমাৰ মোবাইল বা অন্য ডিভাইসত সহজে আমি কানেক্ট কৰিব পাৰিম তাৰ পিছত ইয়াত কিছু ইউজাৰ মেনুৱেল আছে তাৰ পৰা আমি ইয়াত কিছুমান নিফ পাইছো হয়তো ইয়াত আমি এটো ইন ফিউচাৰ যদি আমাৰ প্ৰয়োজন হয় আমি এটো চেঞ্জ কৰিব পাৰিম ওকে তেতিয়া এইখিনিয়ে বস্তু বক্সটোৰ ভিতৰত ওলাইছে যদি আমি চাওঁ মেইন যথেষ্ট এটা সুন্দৰ পেন টেবলেট এতিয়া ইয়াৰ পাৰফৰমেন্স কেনেকুৱা হ'ব হেতু মই মোৰ ল্যাপটপত কানেক্ট কৰি চাম এতিয়া আমি এই বক্সত কি পালো পেন টেবলেট পেন তাৰ পিছত আমি এটা ষ্টেণ্ড পাইছো এটো কানেক্টৰ পালো তাৰ পিছত এটো গ্লোভস আৰু প্ৰটেক্টিভ স্কিন ইয়াত এখন আমি খুলিয়াত এনেকে দি ল'ব লাগিব ঠিক আছে কানেক্টিং কেবল ওকে তেতিয়াহলে ইয়াৰ পাৰফৰমেন্সটো আমি চেক কৰিম ঠিক আছে সকলোখিনি মই সেটআপ কৰি লৈছো এডাল কানেক্টিং কেবলৰে দি মই মোৰ ল্যাপটপত এই পেন টেবলেটটো কানেক্ট কৰি লৈছো এটো হল ইয়াৰ পেন জিটোৱে দি মই লিখিম এতিয়া মই ওৱৰ্ড উলিয়াই লৈছো এমএছ ওৱৰ্ড এতিয়া মই যদি ইয়াতে কিবাটা লিখিব চেষ্টা কৰোম হয়তো প্ৰথমে অকনমান অসুবিধা লাগিব কাৰণ এটা নতুন প্ৰডাক্ট ইউজ কৰোতে অকমান হেবিচুৱেল হ'বলৈ টাইম লাগে গতিকে হেতু কোনো ডাঙৰ ইস্যু নহয় কিন্তু মোৰ যেটো মেইন পাৰপজ প্ৰেজেন্টেশন অৰ অনলাইন টিচিংৰ কাৰণে মই টেবলেটটো আনিছো গতিকে মোৰ যেটো মেইন পাৰপজ হেতু ফুলফিল হ'ব যেন লাগিছে আৰু ৰাইটিং কোঅৰ্ডিনেশন খুব ভাল মই যদিও প্ৰথমবাৰ কাৰণে ইউজ কৰি আছো গতিকে মোৰ একো অসুবিধা হোৱা নাই গতিকে চাও প্ৰডাক্টটো ইউজ কৰি আশা কৰিছো এই ৰিভিউটো চাই তোমালোকেও ভাল পাবা ঠিক আছে আজিলে ইমানে